ऑयल के विभिन्न प्रतिष्ठानों में जोखिम भरे कामों में लगे विलेज डिफेंस पार्टी के सदस्यों ने अपनी मांगों को लेकर विरोध प्रदर्शन जताया है संविधान के आधार पर नियुक्त विलेज डिफेंस पार्टी के सदस्य ने डीकॉम ऑयल कलेक्टिंग स्टेशन के सामने प्रदर्शन किया है इनका आरोप है कि इन्हें कम मेहनता देकर आठ से बारह घंटे तक काम कराया जाता है साथ ही ड्यूटी के दौरान सुरक्षा उपकरणों जैसे टॉर्च, जैकेट हेलमेट आदि भी मुहैया नहीं कराए जाते हैं इंडिया लिमिटेडर विभिन्न स्थान जनवा इंडाटर वेलखाट पाइपलैन वेलहेड ये आम गांवरक्षी बाहन भिडी हिसाब से आम निर्माण विभिन्न समय যেনেকুৱা দায়িত্ব পালন কৰি আহিছোঁ কিন্তু তাৰ পৰিপ্ৰেপ্ৰেক্ষিতত আমাক এটা উচিত যিটো পাৰিতোষিক যিটো মজুৰি যিটো আমাক এটা নিয়ম হিচাপে যিটো দিব লাগিছিলে প্ৰদান কৰিব লাগিছিলে আজিকোপিতো আমি সেইটোৰ পৰা বঞ্চিত হৈ আছোঁ আৰু এই বিষয়টোত আমি বিভাগীয় কৰ্তৃপক্ষ তথা অইল ইণ্ডিয়া লিমিটেড আৰু যে প্ৰশাসন আৰু আমি ইতিমধ্যে অসম চৰকাৰকো আমি অৱগত কৰিছোঁ আৰু আমি এইটো মানে বিভূতিত পৰিছোঁ আমি যদি অইল ইণ্ডিয়া লিমিটেডক এই বিষয়টোত অৱগত কৰোঁ তেতিয়া অইল ইণ্ডিয়া লিমিটেড কয় যে তোমালোক প্ৰশাসনৰ মানুহ আৰু যদি আমি প্ৰশাসনৰ ওচৰত যাওঁ তেতিয়া অইলেহে তোমালোকক পে'মেণ্ট দৰমা দিয়ে পে'মেণ্ট দিয়ে সেই তেনেকুৱা আমি বিভূতিত আমি খাটিবলগীয়া হৈছে আমাৰ এইবোৰত ডিব্ৰুগড় তিনিচুকীয়া আদিত মানে তেৰ তেৰশ প্লাছ আছে তারপর তার বিময় আমার এইটি সিক্স পয়েন্ট এইটি পয়সা পারপদ সংকল্প ঠাই ঠাই সমত আমি পহরা দিয়ে আসো আর সে কবলে গেলে আমার দিনে রাতে কাটবলিয়া হয় আধ ঘন্টা হিসাব থাকি হয় নাইট জ্যাকেট লাগে আমার বরষুণ আ্যাকেটপা বাঁচি লাগে টর্চ লাইট পাব লাগে এইগুলো আমার সেফটি সোর্স নাই হেলমেট নাই আজি কোম্পানিতে হোক বা বগিচাতে হোক বা একদম সাধাৰণকৈ ক'বলৈ গ'লে যি যিবিলাক মেনৰেগা যিবিলাক জব কাৰ্ড জব কাৰ্ডৰ ডেইলি ৱেষ্টেজ দুশ চৌবিছ টকা হৈ গ'ল আৰু বাগানত যিবিলাক মানে দৈনন্দিন মজুৰি কৰে মজুৰিটো দুশ পাঁচ টকা হৈ গ'ল গতিকে আপোনালোকৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ভাৰতৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো আমি আপোনালোকৰ চেনেলৰ মাধ্যমেৰে আমি এটা অনুৰোধ জনাব বিচাৰোঁ যিহেতু আমাকো আমি কোনো ডিমাণ্ড কৰা নাই আমি অনুৰোধ কৰিছোঁ আমাক এটা সন্মানজনক মানে এটা মজুৰি আমাক পাব লাগে আৰু লগতে আমাৰ লাইফ চিকিউৰিটি যিহেতু আমাৰ ল'ৰা ছোৱালী আমাৰ সংসাৰ এখন আছে গতিকে আমাৰ ইয়াতে মেডিকেল ফেচিলিটিটো হ'ব লাগে আৰু ইনকেছ আমাৰ মানে পি এফৰ যোনটো ব্যৱস্থা এই পি এফ হ'ব লাগে কোম্পানীয়ে যদি আমাক মাননী বুলি প্ৰদান কৰিছে আমাৰ মজুৰিটো সেই গতিত আমাক মজুৰি কৰিব লাগে ভাল হিচাপত এটা পৰিয়াল চলিব পৰা এটা মানে আমি সন্মানজনক এটা মজুৰি দিব লাগে দুহেজাৰ পাঁচ চনৰ পৰা ডিউটি মাৰি আছোঁ প্ৰথমবাৰ পাইছিলোঁ আমি নশ টকাকৈ তারপর এতিয়া দশ বছর পার হয়ে গল এটা আমি ছাব্বিশ কো টাকাকে পাই আস আজির যুগত আমি নো নার আজি বস্তু পাতি সব দাম দর বাড়ি আছে কিন্তু আমি যে ছাব্বিশ কো টাকা পাইছো কি আমাকে কি কমকে কি বজার দরমা দিব নেকি বস্তু পাতি তো নিদিয়ে না আমাৰ আমার চৰকাৰে সরকারে তেনে বড়াই দিব লাগে তো ইসি তারা আমরা দেখা কে কি অয়েল কে নিয়োজিত কন্ট্রেকচুয়াল সিকিউরিটি সে आ, उनका कहना यही है उनका वक्तव्य यही है कि ये जो उनको बहुत ही पोअर पेमेंट दिया जा रहा है यह इससे उनका गुजारा बहुत ही मुश्किल हो चुका है ख़ास करके आज के दिन जहां हर अत्यावश्यक सामग्री का दाम आकाश छू रही है ये बिल्कुल ही एक बड़ा ना इंसाफी है इनके प्रति अभी देखना ये है कि इन विषयों पर भारत सरकार या आसाम सरकार का रवैया क्या होता है कैमरा पर्सन प्रणीप के साथ मै रिपुंजय दास डी से नॉर्थ ईस्ट लाइव के लिए